মই ধৰণতে আছিলো এতিয়া আহিছো যেতিয়া মানে কলেজ ইলেকশ্যন গৈ পেলাই এতিয়া ক'লে বোলে তোৰ গাড়ীটো লৈ গৈ আছে তো মই চাবিটো লৈ আহিছো প্ৰশাসনৰ উচ্ছেদ অভিযান বুজাই নতুন বজাৰৰ পথৰ ওপৰত থকা ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰশাসনৰ হাত বাট পথ ভিৰ কৰি বহা দোকান পোহাৰৰ ওপৰত চলিল চৰকাৰৰ জেচি বুজাই চহৰৰ বিভিন্ন স্থানত চলাব এই উচ্ছেদ অভিযান বুজাই পৌৰসভা আৰক্ষী আৰু জিলা প্ৰশাসনৰ যৌথ অভিযানত চাফাই চলিল বুজাই চহৰ অৱশ্যে এই অভিযানত দৰিদ্ৰ দোকানীসকলৰ আন্দোলনো দেখা চৰকাৰে ৰাস্তাৰ ওপৰত যিমান বেদবল কৰি থকা দোকান পোহাৰ এইবিলাক চব মুক্ত কৰা হৈছে কোন কোন জেগাত উচ্চ অভিযান কৰিব এতিয়া মাত্ৰ আৰম্ভ হৈছে সকলো সুজাই টাউনত।